নমস্কার, আপুনি চাই আছে অপরাধনামা। মই জয়ন্ত মাধব গোস্বামী। প্রথমে সুনীল গগৈ কাণ্ডৰ খবৰ। ঢকুৱাখনা থানাত আৰক্ষীৰ জেৰাৰ সন্মুখীন হৈছে সুনীল গগৈৰ মাতৃ, পত্নী, পুত্ৰৰ লগতে ভতিজাক। সোধা পোছাৰ অন্তত যিকোনো মুহূৰ্তত সুনীল গগৈৰ পৰিয়ালক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। ঢকুৱাখনা থানাত IPC 120B 302 201 আৰু 34 ধাৰাত ৰুজু কৰা হৈছে গোচৰ। ভাৰতীয় দণ্ডবিধি অনুসৰি এই ধাৰা অনুসৰি হত্যা, আৰক্ষীক বিপথে পৰিচালনা কৰা, দুজনতকৈ অধিক লোকে অপৰাধ মানসিকতাৰে ষড়যন্ত্ৰ ৰচা আৰু প্ৰমাণ নষ্ট কৰাৰ অপৰাধ তথা জামিনবিহীন গোচৰ। উল্লেখযোগ্য যে ঢকুৱাখনাৰ শিহৰণকাৰী মুণ্ডহীন মৃতদেহটো জাহাংগীৰৰ বুলি চিনাক্ত হোৱাৰ পিছতে নিশা সুনীল গগৈৰ ঘৰত উপস্থিত হৈছিল ঢকুৱাখনা আৰক্ষীৰ এটা দল। আৰক্ষীয়ে সুনীল গগৈৰ পত্নীক, পুত্ৰৰ লগতে পৰিয়ালৰ কেইবাজনো সদস্যক সোধা পোছা কৰে। সুনীল গগৈক মষ্ট ৱান্টেড ঘোষণা কৰিছে আৰক্ষীয়ে। সুনীল গগৈৰ খবৰ দেউতালৈ 50,000 টকাও ঘোষণা কৰিছে ঢকুৱাখনা আৰক্ষীয়ে। ইতিমধ্যে থানাত হাজিৰ হয় সুনীল গগৈৰ পত্নী, মাতৃ, পুত্ৰ আৰু ভতিজাক আটাইকেইজনকে বৰ্তমান মাৰাথন জেৰা চলাই থকা হৈছে। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে। জামিনবিহীন কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰা হৈছে সুনীল গগৈ আৰু পৰিয়ালৰ বিৰুদ্ধে। ঢকুৱাখনা থানাত IPC 120B 302 কেইবাটাও ধাৰা, জামিনবিহীন ধাৰাত গোচৰ ৰুজু কৰা হৈছে। সমান্তৰালকৈ জাহাংগীৰৰ মৃত্যুৰ খবৰ পোৱা মাত্ৰকে ধুবুৰীৰ পৰিয়ালত শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। ঘটনাৰ উচিত ন্যায় তথা পৰিয়ালক সাহায্যৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে পৰিয়ালৰ লগতে গাঁওবাসীয়ে। উল্লেখযোগ্য যে ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈৰ বুলি ধাৰণা কৰা হৈছিল যদিও DNA পৰীক্ষাৰ পিছত স্পষ্ট হ'ল প্ৰকৃত সত্য। মৃতদেহটো সুনীল গগৈৰ পৰিৱৰ্তে ৰাজমিস্ত্ৰী জাহাংগীৰৰহে আছিল। সুনীল গগৈয়ে পৰিকল্পিতভাৱে জাহাংগীৰক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। প্ৰতিবাদমুখৰ হৈ পৰিছে এই মুহূৰ্তত পৰিয়ালটো। এফালে শোকৰ ছাঁৰ, আনফালে প্ৰতিবাদমুখৰ। এই মুহূৰ্তত ধুবুৰীৰ পৰা আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে সংযুক্ত হৈছোঁ। জ্যোতিময়, যি অভাৱনীয় এটা ঘটনাৰ সন্মুখীন হৈছে এই পৰিয়ালটো, ন্যায় লাগে এতিয়া পৰিয়ালটোক, ক্ষতিপূৰণ বিচাৰিছে, কি কি দাবী তেওঁলোকৰ, কেনেধৰণৰ প্ৰতিবাদ এই মুহূৰ্তত? নিশ্চয়কৈ জয়ন্ত চাওক, এই সমগ্ৰ ঘটনাৰ পিছত পৰিয়ালটোৱে কিন্তু তেওঁলোকে ন্যায় বিচাৰিছে। তেওঁলোকে জাহাংগীৰৰ হত্যাকাৰী বা হত্যাত কোন কোন জড়িত হৈ আছে সকলো ধৰিবলৈ বা সকলোৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ আৰক্ষীৰ পিছত দাবী জনাইছে। স্থানীয় ৰাইজে আচলতে যি গাঁৱৰ ফুলিবাৰী বাঘ ঘোঁৰামৰা অঞ্চলত গাঁৱৰ যি আছে, যি জাহাংগীৰৰ ঘৰ, স্থানীয় ৰাইজে প্ৰতিবাদ কৰিছে। প্ৰতিবাদকাৰীসকলে স্পষ্টকৈ কৈছে যে সমগ্ৰ কথাৰ এটা সঠিক তদন্ত হ'ব লাগে আৰু উপযুক্ত শাস্তি হ'ব লাগে যাতে এনেধৰণৰ কথা ভৱিষ্যতে কোনো ধৰণৰ সাহস নাপায়। কাৰণ এটা এটা মৃতদেহৰ তেওঁলোকে আন এজন ব্যক্তিৰ বুলি কৈ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰি পেলালে আৰু পিছত দেখা গ'ল মৃতদেহটো আন এজন ব্যক্তিৰ। আৰু ধৰ্মৰ কথা আছে, কাৰণ ধৰ্মীয়ভাৱে যদি জাহাংগীৰৰ মৃতদেহটো তেওঁলোকে পালে, ধৰ্মীয়ভাৱে তেওঁলোকে তেওঁলোকৰ নিয়ম নীতি হিচাপে তেওঁলোকে তাৰ অন্ত্যেষ্টিক্ৰিয়া কৰি লয়। কিন্তু এতিয়া মৃতদেহ নাই, মৃতদেহ ইতিমধ্যে অন্ত্যেষ্টিক্ৰিয়া হৈ গৈছে। এই সমগ্ৰ কথাক লৈ এক বেমেজালি, এক খেলি মেলি, বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে। ইতিমধ্যে আমি জানিব পাৰিছোঁ স্থানীয় ৰাইজে বিভিন্ন দল সংগঠনৰ লগত লৈ কালি বা কিছু সময় পিছত বা অহাকালিলৈ ৰাতিপুৱাৰ ভাগত তেওঁলোকে আৰক্ষী অধীক্ষকক লগ কৰিব আৰু ইয়াতে ধুবুৰীতে তেওঁলোকে এখন FIR দিয়াৰ চিন্তা চৰ্চা কৰিছে। কাৰণ যিহেতু ধুবুৰীৰ ল'ৰা, ধুবুৰীৰ ফলিমাৰীৰ ল'ৰা আৰু গৌৰীপুৰ থানা অন্তৰ্গত অঞ্চল, এই গোটেই হত্যাকাণ্ডৰ লগত কোন জড়িত আছে নাই আৰক্ষীয়ে তদন্ত কৰক সঠিকভাৱে। তাৰ বাবে যদি প্ৰয়োজন হয় তেওঁলোকে ধুবুৰীতে এখন FIR দাখিল কৰিব সুনীল গগৈ আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে। কাৰণ সুনীল গগৈ তাতে ইয়াত কাম কৰিবলৈ গৈছিল আৰু কাম কৰিবলৈ গৈ তাৰে পৰা 30 তাৰিখৰ পৰা তেওঁ নিৰুদ্দেশ হৈ আছিল। পৰৱৰ্তী সময়ত কালি DNA টেষ্টত যেতিয়া ৰিপৰ্ট ওলাল তেতিয়া দেখা গ'ল যে এই মুণ্ডবিহীন, এক কথাত ক'বলৈ গ'লে মূৰৰ অংশ নথকা যে মৃতদেহটো যে অৰ্ধ দগ্ধ অৱস্থাত উদ্ধাৰ হৈছিল ইয়াৰ জাহাংগীৰৰ। আৰু সেই কথা খবৰ পোৱাৰ লগে লগে কিন্তু শোকত ভাগি পৰিছে পৰিয়ালটো। পৰিয়ালৰ অৱস্থা যথেষ্ট বেয়া। তেওঁলোকে দাবী জনাইছে যে এই সমগ্ৰ কথাৰ এটা সঠিক তদন্ত, সুচিত বিচাৰ হ'ব লাগে। আৰু স্থানীয় ৰাইজে আৰু এটা কথা দাবী জনাইছে, যিহেতু এটা সঠিক ক্ষতিপূৰণ লাগে। কাৰণ দুজনীকে কন্যা সন্তান আছে জাহাংগীৰৰ, এজনীৰ বয়স 11 বছৰ, এজনৰ বয়স 6 বছৰ। তেনেক্ষেত্ৰত জাহাংগীৰ একমাত্ৰ উপাৰ্জনকাৰী ব্যক্তি আছিল পৰিয়ালটোৰ। আৰু তেনেক্ষেত্ৰত জাহাংগীৰে এনেধৰণে ষড়যন্ত্ৰমূলকভাৱে হত্যাকাণ্ড বা এনেধৰণে প্লেন মাৰ্ডাৰৰ পিছত এই পৰিয়ালটো কেনেকে পোহপাল দিব বা পৰিয়ালটো কেনেকে চলিব তাক লৈ কিন্তু বিভিন্ন ধৰণৰ কথা বতৰা ইতিমধ্যে ক'বলৈ আৰম্ভ কৰিছে জয়ন্ত। নিশ্চয়, এনেকুৱা এটা পৰিকল্পনা, এটা দীৰ্ঘদিনীয়া পৰিকল্পনা আছিল জ্যোতিৰ্ময়, যাৰ বাবে দুমাহ ধৰি জাহাংগীৰক ঘৰলৈ যাবলৈ দিয়া নাছিল বা ঘৰলৈ আহিবলৈ দিয়া নাছিল। নিৰ্বাচনৰ সময়ত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিবলৈ দিয়া নহ'ল। ইয়াৰ পূৰ্বে যি ঈদ আছিল সেই ঈদতো ঘৰলৈ আহিবলৈ দিয়া হোৱা নাছিল। মুঠৰ ওপৰত দীৰ্ঘদিনৰ পৰা এটা পৰিকল্পনা আছিল বলিৰ পথা সজোৱা হ'ব জাহাংগীৰক, আৰু তাৰ বাবেই সুনীল গগৈয়ে বলপূৰ্বকভাৱে হয়তো ঘৰলৈ যাবলৈ দিয়া নাছিল জাহাংগীৰক।
নিশ্চয় জয়ন্ত, এটা কথা লক্ষ্য কৰক যে আমাৰ পৰিয়ালৰ পৰা আমি এতিয়ালৈকে যিখিনি জানিব পাৰিছো, ইয়াৰ পূৰ্বৰ যিটো ঈদ আছিল, ঈদৰ ঠিক আগ মুহূৰ্তত জাহাংগীৰে আহিছিল এদিন বা দুদিনৰ কাৰণে ঘৰত, আৰু তেতিয়া তেওঁ পত্নীক কৈ গৈছিল যে 5 লাখ টকীয়া পাবলগীয়া আছে, কাৰণ দীৰ্ঘদিনৰ পৰা বিগত 5 বছৰৰ পৰা তাতে কাম কৰে আৰু ধেমাজিৰ এটা ছাইডত তেওঁ কাম কৰিছিল, তাৰপিছত ঢকুৱাখানা ছাইডত বিভিন্ন ছাইডত তেওঁ কাম কৰি আছিল এই সুনীল গগৈৰ হৈ, আৰু তাত এটা বহু টকা পাবলগীয়া কথা বকেয়া এটা টকা পাবলগীয়া আছে, আৰু তেওঁ কৈছিল যে এই ঈদৰ সময়ত যে যোৱা দুদিন পূৰ্বে যে ঈদ গুচি গ'ল, ঈদ উল আজহাৰৰ সময়ত তেওঁ ঘৰলৈ আহিব, আহি পেলাই তেওঁ এটা ঘৰ বান্ধিব, কাৰণ তেওঁ যথেষ্ট এটা সৰু এটা ঘৰ কোঠা এই মুহূৰ্তত আমি ক'ব পাৰোঁ, আৰু সেই ঘৰত তেওঁলোকে পৰিয়াল লৈ থাকিবলৈ অসুবিধা পাইছে, টান পাইছে, সেইকাৰণে তেওঁ এটা আহি ঘৰ বান্ধিব আৰু 5 লাখ টকা পাবলগীয়া আছিল বুলি তেওঁৰ পত্নী আমাক জনাইছে, আৰু এই গোটেই কথাটো কিন্তু দেখা গ'ল নিৰ্বাচনৰ সময়ত তেওঁক আহিব দিয়া নহ'ল, আৰু নিৰ্বাচনৰ পিছত আচলতে ঈদ আছিল, যোৱা পৰহি ঈদ হৈ গৈছে, আৰু ঈদৰ সময়ত তেওঁ আহিবলৈ মন মেলিছিল, কিন্তু কথা হ'ল যে তাৰ পূৰ্বেই কিন্তু দেখা গ'ল 30 তাৰিখৰ পৰা জাহাংগীৰে অন্তিমটো ফোন কৰিছিল তেওঁৰ পত্নীক আবেলি, আৰু ফোন কৰি পেলাই ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড আৰু পেন কাৰ্ড বিচাৰিছিল, তাৰ পিছৰ পৰা কিন্তু নিৰুদ্দেশ হৈছে। আৰু এটা তথ্য আমি জানিব পাৰিছোঁ, জাহাংগীৰৰ যে ভাতৃ পত্নীক ফোন কৰাৰ পূৰ্বে জাহাংগীৰৰ ভাতৃ জাহিদুৰকো ফোন কৰিছিল, তেওঁৰ পৰা সেই একেখিনি আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বিচাৰিছিল, আচলতে কি প্ৰয়োজনত তেওঁ আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড সেই সময়ত লগা হল, আৰু ঠিক আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বিচৰা দিনৰ পৰা ৰাতিৰ পৰাই আচলতে ক'ব লগা হল যে তেওঁ নিখোজ হৈ গ'ল, তেওঁৰ আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড ব্যৱহাৰ কৰি কোনোবাই কোনোবা ফোন নাম্বাৰ বনাই ল'লে নেকি বা কিবা আন কিবা কাম কৰিলে নেকি, সেয়াও কিন্তু বৰ্তমানে তদন্ত ওলাব পাৰে, আৰু সেয়া তদন্ত ওলালে আচল যি জালৰ মেকুলি ওলাই পাৰিব বুলি আমি ক'ব পাৰিম। কিন্তু একেলগে ভাতৃ থকাৰ পাছতো ভাতৃও অৱগত নহ'ল, কেনেদৰে নিৰুদ্দেশ হ'ল জাহাংগীৰ? হয় নিশ্চয়কৈ, ভাতৃ যিটো ভাষ্য আছিল যে জাহাংগীৰ কিৰণৰ নিৰ্দেশ হৈছে, তেওঁ ক'ৰবাত ধেমাজি যাওঁ কথা কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল বা তেনেকুৱা, বা আচলতে ক'ত গৈছিল সেই কথাটো কোৱা নাই, কিন্তু তেওঁ ফোন কৰিছিল, ফোন কৰি পেলাই আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড আৰু পেন কাৰ্ডখন বিচাৰিছিল, যেতিয়া তেওঁ তাৰ লগত নাই বুলি কোৱাত তেওঁ ঘৰলৈ ফোন মাৰিছিল, কিন্তু ভাতৃ তেতিয়া সুধিছিল যে ক'লৈ যায় বুলি জাহাংগীৰে, তেতিয়া কিন্তু জাহাংগীৰে কৈছিল মই এটা নিৰ্দিষ্ট স্থানত আছোঁ, মই সুকলমে আছোঁ, এইখিনি তেওঁ জনাইছিল, এইখিনি আমি লাষ্ট যিখিনি জানিব পাৰিছোঁ, কিন্তু মূল কথাটো হৈছে ঠিক সেই মুহূৰ্তত তেওঁ সন্ধানহীন হোৱা বা তেওঁক মাৰ্ডাৰ কৰাৰ আগ মুহূৰ্তত তেওঁক হঠাৎকে আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড কিয় প্ৰয়োজন হ'ল, সেই আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড পেন কাৰ্ড দি পেলাই কোনোবাই ফোন নম্বৰ বনাই পেলাই তাৰ পৰা তাৰ পৰা নিৰুদ্দেশ হৈ গ'ল নেকি, তেওঁক হত্যাকাৰী তাৰে পৰা তেওঁৰে আধাৰ কাৰ্ড ব্যৱহাৰ কৰি ফোন নম্বৰ বনাই পেলাই তাৰ পৰা নিৰুদ্দেশ হৈ গ'ল নেকি, সেয়াও কিন্তু তদন্তত উন্মোচিত হোৱাৰ সম্ভাৱনা আছে, আৰু সেয়া উন্মোচিত হ'লে সেয়া সুনীল গগৈ কৰিলে আন কোনোবা ব্যক্তি বা আন অত্যন্ত চতুৰ আছিল, এই পৰিকল্পনা অত্যন্ত চতুৰতাৰে সম্পন্ন কৰিছিল হত্যাকাৰীয়ে। জ্যোতিৰ্ময়, যদি চোৱা হয় মুণ্ডটো কাটি লৈ যোৱা হৈছিল, মুণ্ডহীন মৃতদেহ উদ্ধাৰ কৰা হৈছিল, ৰাসায়নিক দ্ৰব্য ছটিয়াই দিয়া হৈছিল আৰু তাৰ পিছত জ্বলাই দিয়া হৈছিল, বিশেষকৈ হাত দুখন জ্বলাই দিয়া হৈছিল যাতে থাম্ব ইম্প্ৰেছনৰ পৰা হত্যাকাৰীৰ পৰিচয় চিনাক্ত কৰিব পৰা নাযায়, ইমান চতুৰ আছিল ঘাতক। হয় নিশ্চয়কৈ জয়ন্ত, এইটো এটা আচলতে দীৰ্ঘম্যাদী পৰিকল্পনা বুলি ক'ব লাগিব, এতিয়া এনেকুৱা লাগিছে বস্তুটো, কাৰণ যিধৰণে হত্যা কৰা হ'ল, হত্যা কৰাৰ পৰৱৰ্তী সময়ত যিধৰণে ডেড বডিটোৰ ওপৰত যিধৰণে তেওঁলোকে যিধৰণৰ কাম কৰিলে, এক কথাত ক'বলৈ গ'লে সেই কথাই কিন্তু স্পষ্ট কৰে যিটো প্লেণ্ড মাৰ্ডাৰ, আৰু এই গোটেই পৰিকল্পনা তেওঁলোকৰ দীৰ্ঘ সময়ৰ পৰা হয়তো আছিলে, আৰু সুযোগ বুজি বা তেওঁলোকৰ যি উদ্দেশ্য তেওঁলোকে কৰিছিল, উদ্দেশ্য বুজি তেওঁলোকে সেই কামটো কৰে বুলি এই মুহূৰ্তত বুজা পোৱা গৈছে। আৰু এটা কথা যে এই গোটেই কামটো কৰাৰ পিছত যেতিয়া অন্ত্যেষ্টিক্ৰিয়া, যেতিয়া সুনীল গগৈৰ মৃতদেহ বুলি এইটো দাবী কৰিছে সুনীল গগৈৰ পৰিয়ালে, তেতিয়া কিন্তু অন্ত্যেষ্টিক্ৰিয়াৰ কাৰণে যি অৱশিষ্ট অংশ আছিল, এই জ্বলাই দিয়াৰ পিছত কেমিকেল ঢালি দি জ্বলাই দিয়াৰ পিছত যিটো অৰ্ধদগ্ধ যিটো মৃতদেহ আছিল, সুনীল গগৈৰ পৰিয়ালে যেতিয়া তেওঁৰ বুলি ক্লেইম কৰে, তেতিয়া কিন্তু অন্ত্যেষ্টিক্ৰিয়াৰ কাৰণে আৰক্ষীয়ে তেওঁক চমজাই দিয়ে, আৰু কেৱল মাত্ৰ কিবা অলপ পাৰ্ট মৃতদেহটো লৈ পেলাই ফৰেনচিকৰ কাৰণে হায়দৰাবাদলৈ পঠায়। এতিয়া প্ৰশ্ন হৈছে ফৰেনচিকৰ কাৰণে যিখিনি পঠাইছে সেই অৱশিষ্টখিনি বৰ্তমানে বাকী আছে, বাকী কিন্তু মৃতদেহটোৰ যিখিনি অংশ আছিল সেইখিনি কিন্তু ইতিমধ্যে অন্ত্যেষ্টিক্ৰিয়া হৈ গৈছে। এতিয়া জাহাংগীৰৰ পৰিয়ালে আৰক্ষীৰ পৰা দাবী কৰিছে যে তেওঁলোকক মৃতদেহটো লাগে, তেওঁলোকে তেওঁলোকৰ ধৰ্মীয় নিয়ম নীতি হিচাপে অন্ত্যেষ্টিক্ৰিয়া কৰিব। এতিয়া এয়াই কিন্তু এক নতুন ধৰণৰ এটা সমস্যাৰ উদ্ভৱ হৈছে, কাৰণ এতিয়া আৰক্ষীয়ে ক'ৰ পৰা মৃতদেহ জাহাংগীৰৰ পৰিয়ালক দিব, কাৰণ ইতিমধ্যে আৰক্ষীয়ে মৃতদেহটো সুনীল গগৈৰ পৰিয়ালক দিছিল। এতিয়া এই গোটেই সমগ্ৰ কথাটোক লৈ পেলাই আচলতে এটা মৃতদেহক লৈ পেলাই কিন্তু এটা ধৰ্মীয় আৱেগ অনুভূতি বিভিন্ন ধৰণৰ কথা থাকে এজন মৃত ব্যক্তিৰ পৰিয়ালৰ লোকৰ, সেই কথাবোৰে কিন্তু আচলতে খুব বেয়াকে শোকাহত কৰিছে গোটেই পৰিয়ালটোক। পৰিয়ালৰ এতিয়া অন্তিম ইচ্ছা আছিল যে যিহেতু মৃত্যু হৈছে বুলি তেওঁলোকে কালি বাতৰি পাইছে, এতিয়া মৃতদেহটো কালি তেওঁলোকে সৎকাৰ কৰিলে, কিন্তু সৎকাৰ কৰিবলৈ বৰ্তমানে মৃতদেহ নাই। ধন্যবাদ জনাইছোঁ জ্যোতিৰ্ময় এইখিনি মুহূৰ্তত আপোনাক, আৰু সঁচাকৈ আচলতে এই পৰিয়ালটোৰ লগত যেনেকুৱা এটা ঘটনা সংঘটিত হৈছে
সেই ঘটনা এই মুহূর্তে জোকারি গৈছে সমগ্র রাজ্য, যত নেকি এটা প্রতিবাদ সাব্যস্ত করবলগিয়া হয়েছে মৃতদেহ বিচারি। কিন্তু মৃতদেহ কোরপরা উলিয়াই দিব আরক্ষে, কারণ সিয়া সুনীল গগৈর মৃতদেহ বলে পরিয়ালে দাবি করাত গতাই দিয়া হয়েছিল মৃতদেহ মনোনতর পরীক্ষা সম্পন্ন করে। ইতিমধ্যে অন্ত্যেষ্টিক্রিয়া সম্পন্ন হয়েছে আর এই মুহূর্তে পরিয়ালট যথেষ্ট ভাগি পড়েছে। বহুখিনি অভিযোগ উত্থাপন হয়েছে সুনীল গগৈর বিরুদ্ধে। জাহাঙ্গীরের পত্নীর ভাষ্য অনুসরি সুনীল গগৈ রাজমিস্ত্রি আছিল জাহাঙ্গীর, যি বহু মাহ জাহাঙ্গীরক প্রাপ্য ধন দিয়া নাছিল সুনীলে। 5 লাখ টাকা দিব আছিল, 5 লাখ টাকা আদায় দিবল আছিল, আর সেই 5 লাখ টাকা দিব দূরের কথা। বরং হত্যা করা হল সুনীল সুনীল জাহাঙ্গীরক, যি জাহাঙ্গীরের ঘাতক হিসাবে এটা সন্দেহ করা হয়েছে সুনীল গগৈ। সুনীল গগৈ হত্যাকারী শিরচ্ছেদ করে হত্যাকারী মুন্ড লৈ বর্তমান পলাতক অবস্থা আছে, আত্মগোপন করে আছে। এই অভিযোগ উত্থাপন হয়েছে সুনীল গগৈর বিরুদ্ধে, আর যার বাবে এটা ঢকুয়াখানা থানাত জামিনবিহীন ধারাত কেবাটাও গোচর সুনীল গগৈ আর পরিয়ালের বিরুদ্ধে রুজু করে আরক্ষে চলাই আছে অভিযান তদন্ত। সমান্তরালক সুনীল গগৈর পরিয়ালক বর্তমান জেরা চলাই আছে ঢকুয়াখানা থানাত। অপরাধনামা অব্যাহত রাখি, সময় হয়েছে একটা চমু বাণিজ্যিক বিরতি। এইটো মাই থান স্টিল নহয়। ও উসর সুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল। সমষ্টিত আপনার বিধান নরেন্দ্র মোদী ডাঙরি আহিছে, অমিত শাহ ডাঙরি আহিছে, গোটে কেবিনেট খন আহিছে, গতিকে তাত মই অকলে যুঁজ দিয়াটো দুই চারিজন নেতায় যদিও মোক লাগি দিছে। গৌরব গগৈ ডাঙরি আহিছে, CLP আহিছে, তেওঁলোকে লাগি দিছে, অখিল গগৈ লুরিন গগৈ ডাঙরিয়া আছে। কিন্তু আৰু যদি আমাৰ সেইটো পৰ্যায়ৰ নেতা আহিলেহেঁতেন হয়তো আমি ওলাই যাব পাৰিলোহেঁতেন। ইয়াৰ বাহিৰে দলৰ কোনো নেতাৰ সহাৰি নাছিল গুৱাহাটী লোকসভা সমষ্টিত, আনকি সমষ্টিত প্ৰচাৰৰ বাবে এবাৰলৈও নাহিল দিল্লীৰ কংগ্ৰেছ নেতৃত্ব। শিলচর, যোরহাট, ধুবুরীত প্রচার চলোয়া প্রিয়ঙ্কা গান্ধীর সময় নহল গুয়াহাটী নির্বাচনী প্রচার চলোয়ার খং আক্ষেপ মীরাপর ঠাকুর। তেনে সময় এটা যুদ্ধ যুজর পূর্বে পলায়ন করলে কোনে, কোন সেনাপতিয়ে যুদ্ধ এড়ি নিরাপদ স্থান ললে? সামাজিক মাধ্যমত করা মন্তব্যর পিছত যদিও বা মুখ খুলিলে মীরাবর ঠাকুরে, তথাপি পিছে নাম নলয় নিরাপদ দূরত্ব স্থান লওয়া সেনাপতির। মীরাবর ঠাকুরের কৌশলপূর্ণ মন্তব্য মূর লগত যিজনে অন্যায় করেছে যিমান পলিটিকেল নহওক, মোৰ ব্যক্তিগত এজনী মানুহ মোৰ মনত সোমাই আছে, মোৰ ব্যক্তিগত ভাবধাৰাটো সেইটো প্ৰকাশ কৰাৰ কাৰণে সামাজিক মাধ্যম আছে, মই প্ৰকাশ কৰিছোঁ। যোনে তেনেকুৱা কৰিছে তেওঁৰ গাত লাগিব, যোনে নাই কৰা তেওঁলোকৰ গাত নালাগে। এনেদৰে এতিয়া নিৰ্বাচনী আর আটাইতক ডর প্রশ্ন এয়াই যে সুনীল গগৈ কোর্ট যা 2 জুনের এক শ্বাসরুদ্ধকর নাটক, সেই নাটকের একটা অধ্যায়ের যবনিকা পড়িল। মৃতদেহ কার সিয়া চিনাক্ত হল, সিয়া জাহাঙ্গীরের মৃতদেহ। কিন্তু জাহাঙ্গীরক কোনে হত্যা করলে, কিয় হত্যা করলে? সচাক সুনীল গগৈ হত্যা করে আত্মগোপন করে আছে নেকি, নে করবাত সুনীল গগৈ হত্যার বলি হয়েছে? সকলখিনি প্রশ্নের উত্তর পাবলে এটা আরক্ষী অভিযান তদন্ত অব্যাহত রাখিছে। সতীর্থ সাংবাদিক দীপাঙ্কর দাসর সঙ্গে আমি সংযুক্ত হয়েছো। দীপাঙ্কর, সিনেমার কাহিনীতকৈও পাক লগা একটা কাহিনী, যে কাহিনীর রহস্য ভেদ হবলে এটাও বহুখিনি বাকি আছে, কারণ সুনীল গগৈর এটিও কোনো সন্ধান লাভ করিব পৰা হোৱা নাই, লগতে জাহাঙ্গীরের চিহ্ন মুন্ডরও কোনো সন্ধান এটিও লাভ করা হোৱা নাই। নিশ্চয় জয়ন্ত, যিকোনো মুহূর্তত ঢকুয়াখানা আরক্ষী এটা আনুষ্ঠানিক ঘোষণা করিব পাৰে, আৰু সেই ঘোষণাটোত থাকিব সেই ডাঙৰ খবৰটো। কাৰণ সুনীল গগৈৰ পত্নী পুষ্পা গগৈ, তেওঁৰ পুত্ৰ সৌৰভ গগৈ আৰু আন যিগৰাকী ভতিজাক আছে, সেই ভতিজাক যিগৰাকী জয়ন্ত গগৈ, সেই তিনিওগৰাকী ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব। আনুষ্ঠানিকতা বাকী, কাৰণ কিছু সময়ৰ পিছতে ঢকুৱাখানা আৰক্ষীয়ে সেই তিনি মূল অভিযুক্তক, যিহেতু অভিহিত কৰা হৈছে, তিনি অভিযুক্তক মেডিকেল কৰাবলৈ লৈ যাব। গতিকে তাৰ পিছৰ পৰিপ্ৰেক্ষিতত আমি দৰ্শকসকলক জনাব পাৰিম যে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে। কিন্তু প্ৰাৰম্ভিক যি বৰ্তমান জেরার প্রক্রিয়া, সেয়া বর্তমান লক্ষিমপুর আরক্ষীয়ে চলাই আছে। যাকালি নিশাও সেই তিনি ব্যক্তিক জেরা চলোয়া হয়েছিল, কেতবোর নতুন তথ্য ইতিমধ্যে লক্ষিমপুর আরক্ষীয়ে লাভ করবল সক্ষম হয়েছে। কিন্তু তারলগে ধুবুরীর পর একটা দাবি আছে যে জাহাঙ্গীরের কিবা প্রকারে শরীরের কিছু অঙ্গ পরিয়ালক লাগে, কারণ যে ইসলাম ধর্মের যুক্ত জানাজার প্রক্রিয়া থাকে সেই প্রক্রিয়াটলে বাদ চাইছে। আরক্ষীক দাবি জানাইছে যাতে কোনো প্রকারে অবশিষ্ট আছে সেই অবশিষ্ট যাতে সেই পরিয়ালটুক দিয়া হোক। কিন্তু আন একটা বিশ্বস্ত সূত্রের পর আমি একটা খবর লাভ করেছো যে পুনর্বার DNA
স্বাস্থ্যৰ বাবে হয়তো দাবী উত্থাপন কৰিব পাৰে সুনীল গগৈৰ পৰিয়ালবৰ্গই। এটা পইণ্ট আহিছে এই মুহূৰ্তত, কাৰণ আৰক্ষীৰ পৰা আমি যোগাযোগ অব্যাহত ৰাখিছোঁ, আমি পৰিয়াল সুনীল গগৈৰ পৰিয়ালৰ সৈতেও কথা পাতিব চেষ্টা কৰিছোঁ, কিন্তু গোটেই যদি প্ৰক্ৰিয়াটো চোৱা যায় বা গোটেই যিখন ছবি যোৱা আমি 19 বা 20টা দিন ধৰি আমি দেখি আছোঁ, কিন্তু অৱশেষত লখিমপুৰ আৰক্ষীয়ে সেই ৰহস্য ভেদ কৰিবলৈ সক্ষম হ'লেও কিন্তু সমগ্ৰ কাহিনী বহুজনে কৈ গৈছে যে এয়া এটা হিন্দী চিনেমাৰ কাহিনীৰ নিচিনা একো একোটা চৰিত্ৰ ৰচনা কৰা হৈছে, যিকেইটা চৰিত্ৰত একো একোজন লোকক আৱিৰ্ভাৱ কৰোৱা হৈছে, প্ৰতিজন লোকৰে একো একোটা ইনভলভমেণ্ট পোৱা গৈছে, আৰু এই ইনভলভমেণ্টসমূহ কিদৰে কেছ ডায়েৰীত তেওঁলোকৰ ষ্টেটমেণ্টৰ জৰিয়তে ঢকুৱাখানা আৰক্ষীয়ে প্ৰস্তুত কৰিব পাৰে, সেয়া এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব। আন এটা নতুন গোচৰ ৰুজু কৰা হ'ব পাৰে ঢকুৱাখানা আৰক্ষী থানাত, সেয়া হৈছে যিগৰাকী জাহাংগীৰৰ ভাতৃ জেহেৰুলে এটা হয়তো নিজাববীয়া তেওঁলোকৰ পৰিয়ালৰ ফালৰ পৰা এটা গোচৰ হয়তো ৰেজিষ্টাৰ কৰাব পাৰে ঢকুৱাখানা আৰক্ষীত, সেয়াটো পইণ্ট আহিব। আন এটা কথা যদি দৰ্শকসকলক জনাওঁ, তেতিয়াহ'লে নতুন এটা গোচৰ ৰুজু কৰা হৈছে, যিটো গোচৰৰ নাম্বাৰ 48/24, তাত 4টাকৈ IPC সংযোজন কৰা হৈছে আৰু 4টা IPC হৈছে নন ভেলিবল ছেকশ্যন। সেয়া আপুনি 120B কথাই কওক, যিটো আৰক্ষীক এটা মটিভেট কৰাৰ কাৰণে চেষ্টা চলোৱা হৈছিল, 302 যিটো মাৰ্ডাৰ ছেকশ্যন লগোৱা হৈছে, 201 যিটো আৰক্ষীৰ সৈতে যোগাযোগ কৰি আৰক্ষীক মটিভেট কৰাৰ লগতে তথ্য প্ৰমাণ এটা নষ্ট কৰাৰ বাবে এটা IPC সংযোজন কৰা হৈছে, ঠিক একেদৰে 36 অৰ্থাৎ দুজনকৈ অধিক লোকে যেতিয়া ক্ৰিমিনেল মাইণ্ড লৈ তেওঁলোকে এটা নাটক ৰচনা কৰিব, সেইটো IPCৰ অধীনত এই ধৰণৰ এটা নন ভেলিবল ছেকশ্যন বৰ্তমান লগোৱা হৈছে। গতিকে আনুষ্ঠানিকতা বাকী, আৰক্ষীৰ ফালৰ পৰা কিছু সময়ৰ পিছতে সেই 3 অভিযুক্তক যিহেতু অভিযুক্ত বুলি অভিহিত কৰা হৈছে, তেওঁলোকক যেতিয়া মেডিকেল কৰিবলৈ লৈ যোৱা হ'ব, তেতিয়া হয়তো এটা কথা প্ৰমাণ হ'ব যে সুনীল গগৈৰ পৰিয়ালৰ 3 সদস্যক ঢকুৱাখানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব বা গ্ৰেপ্তাৰ কৰিছে, মাত্ৰ কিছু মুহূৰ্ত আমি বাট চাব লাগিব। তাৰ লগে লগে এটা কথা, আৰক্ষীয়ে বাৰম্বাৰ এটা জেৰাৰ মাজত এটা হেঁচা প্ৰয়োগ কৰি আছে যে বৰ্তমান ক'ত আত্মগোপন কৰিছে সুনীল গগৈ, কাৰণ যি সময়ত জাহাংগীৰৰ মৃতদেহ বুলি এটা প্ৰমাণিত হৈছে হায়দৰাবাদৰ DNA টেষ্টৰ পৰা সেই তথ্য প্ৰমাণ পাইছে, কিন্তু সেই সময়তে সুনীল গগৈ ক'ত, এই বিষয়টো খুবেই চৰ্চা হৈ আছে সমগ্ৰ লখিমপুৰ জিলাই কওক বা গোটেই ৰাজ্যজুৰি, যিটো বিষয়ক লৈ এই মুহূৰ্তত এটা তীব্ৰ চাঞ্চল্য বা চৰ্চা অব্যাহত আছে। সেই মুহূৰ্ততে কিন্তু সুনীল গগৈৰ এই ইউটাৰ্ণ লোৱা যিটো কাৰোবাৰ যিটো ঘটনা সংঘটিত হৈছে, এই ঘটনাত কিন্তু এটা নতুন টুইষ্ট কিন্তু প্ৰতি মুহূৰ্ততে কিন্তু ওলাই থকা দেখিবলৈ পোৱা গৈছে। আৰু মোৰ লগত ছিনিয়ৰ ভিডিঅ' জাৰ্নেলিষ্ট অঞ্জন ডেকা আছে। অঞ্জন ডেকাই ঢকুৱাখানাৰ বৰ্তমান আৰক্ষী থানাৰ পৰিৱেশ দেখুৱাব, বৰ্তমান পৃথকে পৃথকে ভিতৰৰ কোঠাত বৰ্তমান আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াসকলে বৰ্তমান জেৰা চলাই আছে। গতিকে আৰু কিছু সময় বাট চাব লাগিব, হয়তো বিয়লিৰ ভাগত সমগ্ৰ ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰিব আৰু বহুকেইজন যে অভিযুক্ত এই সমগ্ৰ কাণ্ড সংঘটিত কৰিছিল, এই নাটক ৰচনা কৰিছিল, সেই ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰিব। জয়ন্ত, নিশ্চয় লগতে দীপাংকৰ বিভিন্ন যিহেতু চৰ্চা চলি আছে এই সমগ্ৰ ঘটনাৰ আঁৰত, প্ৰথম অৱস্থাত জয়ন্ত গোস্বামী ধৰা পৰিছিল উৎকোচ লোৱাৰ সময়ত, আৰু সেই ঘটনাটো সুনীল গগৈৰ হাত আছিল, সুনীল গগৈ সেইখিনি তথ্য প্ৰদান কৰিছিল আৰু তাৰেই ভিত্তিত হাতে লোটে গ্ৰেপ্তাৰ কৰা হৈছিল, আৰু তাৰেই বাবেই আৰু সেই বেকগ্ৰাউণ্ডৰ বাবে সুনীল গগৈ হত্যা কৰা বুলি প্ৰথমে কোৱা হৈছিল যেতিয়া মৃতদেহ উদ্ধাৰ কৰা হৈছিল। কিন্তু সমগ্ৰ ঘটনা যিহেতু বৃহৎ ইউটাৰ্ণ ল'লে, এই সমগ্ৰ ঘটনাত ক'ৰবাত ৰাজনৈতিক এংগল বা পলিটিকেল এংগলো থাকিব পাৰে নেকি? নিশ্চয় জয়ন্ত, চাওক আপুনি মনত পেলাওক, সেয়া 13 মে আছিলে, 13 মেৰ হেঙেৰাবাৰীৰ এখন বিশেষ হোটেলৰ ভিতৰত 20,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছিলে জয়ন্ত গোস্বামী, 1% কমিছন। আপুনি কল্পনা কৰক, যিখন ঘিলামাৰা যিখন উপসংমণ্ডলৰ যিগৰাকী সহকাৰী অভিযন্তা, এগৰাকী উচ্চ পৰ্যায়ৰ PHC বিভাগৰ এগৰাকী বিষয়া জয়ন্ত গোস্বামী, অংক থাকিব, যিসমূহ জল মিছনৰ যিসমূহ কাম থাকে সেই কামসমূহ বহুকেইগৰাকী ঠিকাদাৰৰ জৰিয়তে এটা বিয়গম দুৰ্নীতি সংঘটিত কৰিছিল। সেই দুৰ্নীতিৰ মাজেৰে যিদৰে এটা ঘোচৰ পৰিমাণ, যিদৰে পাৰ্চেণ্টেজৰ অংক আহিছিল, এইসমূহৰ বিষয়ৰ মাজত কিন্তু 1% কমিছন লৈ 20,000 টকা উৎকোচ লৈ জয়ন্ত গোস্বামী গ্ৰেপ্তাৰ হ'ল। এই সমগ্ৰ কাণ্ডৰ মূল যি অভিযোগকাৰী হিচাপে আৰক্ষীয়ে অতি গোপনে ৰাখিব লাগিছিল, যিটো তথ্য সেয়া সুনীল গগৈৰ তথ্য লিক আউট হৈ গ'ল। যি সময়ত জয়ন্ত গোস্বামী কেন্দ্ৰীয় কাৰাগাৰত আছিল তেতিয়া হয়তো জয়ন্ত গোস্বামী কোনে কোনে সাক্ষাৎ কৰিছিল, সেই পইণ্টটোও বৰ্তমান আৰক্ষীয়ে খুচৰি চাইছে। গতিকে যদি চোৱা যায় গুৱাহাটীৰ CID কাৰ্যালয়ত থকা কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়া, সেয়া সংযুক্ত পৰাশৰে হওক অথবা SP পৰ্যায়ৰ যিগৰাকী সুধাকৰ সিং, তেওঁলোকে অতি তন্ন তন্নকৈ আটাইবোৰ বিষয় তেওঁলোকে বৰ্তমান পৰিচালনা কৰিছে। তাৰ লগতে আমি যোৱাকালিৰ আমি যদি বিয়লি ভাগৰ আমি লখিমপুৰৰ SP নটৰাজানন মেমৰ যিগৰাকী আমি সংবাদমেল আমি শুনিবলৈ সক্ষম হৈছিলোঁ, তাত কিন্তু এক প্ৰকাৰ গোটেই বিষয়টো ইউটাৰ্ণ লাভ কৰি সমগ্ৰ বিষয়টোত বৰ্তমান সুনীল গগৈৰ পৰিয়ালক অভিযুক্ত কৰা হৈছে। গতিকে জয়ন্ত গোস্বামী হাতেলতে গ্ৰেপ্তাৰ হ'ল, এণ্টি কাৰাপশ্যনে তাৰপিছত হয়তো সঠিক তথ্য প্ৰমাণ দিব নোৱাৰিলে, যাৰ বাবে অতি কমেও 27 দিন মাত্ৰ কেন্দ্ৰীয় কাৰাগাৰত থাকিয়ে মুকলি আকাশৰ তললৈ ওলাই আহিল সেইগৰ ঘোষখোৰ বিষয়া জয়ন্ত গোস্বামী, তাৰপিছত লখিমপুৰৰ এই সুনীল গগৈৰ কাণ্ড। গতিকে আমি পৰ্যায়ক্ৰমে যদি আমি প্ৰতিটো বিষয় খুচৰি চাওঁ তেতিয়াহ'লে নতুন নতুন এংগেল আমি বিচাৰি পাম, আৰু সেয়া হয়তো এক প্ৰকাৰ ডাঙৰ প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰি লখিমপুৰ আৰক্ষীয়ে সমগ্ৰ
ইনভেষ্টিগেশ্যন পার্টটো এটা কথা হল মোস্ট ওয়ান্টেড ঘোষণা করা হয়েছে সুনীল গগৈক এটা মোস্ট ওয়ান্টেড ঘোষণা করে আরক্ষীয়ে জেরা চলাই আছে আর আমার সতীর্থ সাংবাদিক দীপাঙ্করে জানাইছে যে যে কোনো মুহূর্তত গ্রেপ্তার হব পারে সুনীল গগৈর পত্নী পুত্র ভতিজাক যে কোনো মুহূর্তত এই খবর আহিব পারে বর্তমান জেরা চলাই থাকা হয়েছে বহুখিনি আরক্ষীয়ে তথ্য সংগ্রহ করেছে আর বহুখিনি তথ্য উদ্ঘাটন হবলে বাকি আছে কি হয় ইয়ার জবনিকা সেয়া হব লক্ষণীয় ধন্যবাদ দীপাঙ্কর মৰাণ আৰক্ষীৰ জালত এটা সুতখৰ মঙলবাৰে নিশা চাবুৱা আৰক্ষীয়ে মৰাণহাটৰ তিনি নম্বৰ ৱাৰ্ডৰ নিজা বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰে সুভাষ তিব্ৰিৱাল নামৰ সুতখৰটোক চাবুৱাৰ এজন গেলামাল ব্যৱসায়ীৰ পৰা ক্ষুদ্ৰ টকা বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগ সুভাষ তিব্ৰিৱালৰ বিৰুদ্ধে ভুক্তভোগীয়ে চাবুৱা থানাত এজাহাৰ দাখিল কৰাৰ পিছতেই মৰাণত চাবুৱা আৰক্ষীয়ে অভিযান চলাই এই সুতখৰটোক গ্ৰেপ্তাৰ কৰে দোকান মে বেঠে থে দোকান সে ইনকো লেকে আ গে দোকান সে লেকে আকর ঘর মে ঢুকে ঢুক কে বলতা হ্যাঁ ইয়ে চেক ইন করেগা তো হম লোক চেক ইন করেন দিদি হম বোলা কাগজ দিখাইয়ে বলে না কাগজ নেই দিখায়গা জবরদস্তি ঢুক দিয়া ঢুক কা সব চিজ চেক ইন কিয়া কুছ নেই মিলা ঘর মে হ্যাঁ ঘর মে কুছ নেই মিলা তো ক্যা করে পোকে সে ও তিন চেক নিকালা চেক নিকাল কর বিস্তর কা উপর গিরা দিয়া গিরা কে বলতা ইয়ে পালো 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 হ্যাঁ তো হম লোক দেখ লিয়া দেখনে কা বাদ মে হম লোক বোলা এ তো আপ মানে কে তো বতা না এটু ফাড়ি দিম বোলা এটু ভুল হয়ে গা বোলা মহানগরী রুক্মিণী গাঁত এস টি এফর অভিযান এই অভিযানত এস টি এফর জালত ড্রাগস সহ দুটা সরবরাহকারী রুক্মিণী গাঁর সাধনী পথত থাকা এটা লজ্জত চলিল এস টি এফর অভিযান দুটা সাবোনের বাকসত লুকাই রাখিছিল ড্রাগস ধৃত সরবরাহকারী দুটা আফতার হুসেন আর রঞ্জন গগৈ ধৃত দুই সরবরাহকারীক আরক্ষীর জেরা অব্যাহত দেরগাঁওর জোরবাড়ীত সংঘটিত হয়েছে এটা চাঞ্চল্যকর ঘটনা বেঙ্গালুরুলৈ কাম বিচারি গৈ রেলের নিরুদ্দেশ হয়েছে অজিত গোয়ালা নামের এজন যুবক পরিয়ালের অভিযোগ অনুসরি যা 7 জুনত অজিত গোয়ালা তেওঁৰ বন্ধু মুনমুন বরঠাকুরের সঙ্গে গৈছিল বেঙ্গালুরুলৈ রেলত গৈ থকা অবস্থাত 9 জুনলৈকে পরিয়ালের সঙ্গে যোগাযোগত থকা অজিতর ফোন হঠাৎ বন্ধ হয়ে পড়ে আর তার পিছরপরাই কোনো সন্ধান নাই অজিত গোয়ালার কিন্তু দেরগাঁওলৈ উভতি আহে অজিতর বন্ধু মুনমুন অজিতর পরিয়ালে মুনমুনক অজিতর খবর সোধাত কোনো সদুত্তর নাপায় কাক চাপিছে দেরগাঁও আরক্ষীর কিন্তু দেরগাঁও আরক্ষীর পৰা সঁহারি নোপার অভিযোগ অজিত গোয়ালার পরিয়ালর পরিয়ালটোর সন্দেহ বন্ধু মুনমুন বরঠাকুর জড়িত আছে অজিত গোয়ালার সন্ধানহীনতার আড়ত ফাইজান আহমেদর মৃত্যুর তদন্ত সিবিআইক দিবলৈ আহ্বান জানাই বঙ্গর মুখ্যমন্ত্রী মমতা ব্যানার্জীলৈ পত্র লিখিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হত্যাকাণ্ডরে জড়িত কঠোর শাস্তির পোষকতা মুখ্যমন্ত্রী শর্মার উল্লেখযোগ্য যে আইআইটি খড়গপুরের মেধাবী ছাত্র ফাইজানক হোস্টেলতে হত্যা করা বলে প্রতিবেদন অহার পিছতে উচ্চ পর্যায়ের তদন্ত বিচারিলে মুখ্যমন্ত্রীয়ে এই প্রতিবেদন আগবাই অপরাধনামার পৰা বিদায় লৈছো নমস্কার মমতা ব্যানার্জীলৈ মুখ্যমন্ত্রীর পত্র আদরণীয় দিদি সম্বোধনেরে পশ্চিমবঙ্গর মুখ্যমন্ত্রী মমতা ব্যানার্জীক সম্বোধন বিষয় তিনিচুকিয়ার ছাত্র ফাইজান আহমেদর মৃত্যু ফাইজান আহমেদর মৃত্যুক লৈ তুঙ্গত আছে চর্চা ন্যায় বিচারি ফাইজানের মাতৃয়ে দিন রাতি করেছে একাকার এতিয়া মুখ্যমন্ত্রী শেষ ভরসা দুর্ভগিয়া মাতৃগীর শেহতাক দ্বিতীয় মরণোত্তর পরীক্ষার প্রতিবেদনের পিছতে ফাইজান আহমেদর মৃত্যুর রহস্য ফাদিল হয়েছে প্রমাণ হয়েছে ফাইজানের নৃশংস হত্যার তথ্য দ্বিতীয় মরণোত্তর পরীক্ষার প্রতিবেদনের পাতে পাতে আছে মেধাবী ছাত্র ফাইজানক হত্যার অকথিত দস্তাবেজ ইয়ার পিছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় 17 জুনত মমতা ব্যানার্জীলৈ লিখিলে পত্র ফাইজান হত্যার সিবিআই তদন্তর দাবি জানাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হত্যাকাণ্ডরে জড়িত কঠোর শাস্তির পোষকতা মুখ্যমন্ত্রী ডক্টর শর্মার
CBI-ৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্তৰ অনুৰোধ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। মুখ্যমন্ত্ৰীক মই অশেষ ধন্যবাদ জনাইছোঁ তেওঁ যে ইমান সোনকালে মোৰ অনুৰোধ ৰক্ষা কৰি মোক এখন মমতা বেনাৰ্জীলৈ চিঠি পত্ৰ প্ৰেৰণ কৰিছে, তাৰ বাবে অশেষ ধন্যবাদ তেখেতক। আৰু মমতা বেনাৰ্জীলৈ এখন চিঠি পঠিয়াইছে, যদি মমতা বেনাৰ্জীয়ে তেখেতৰ কথা ৰক্ষা কৰি CBI-এ তদন্ত দিয়ে তেনেহ'লে হয়তো মই ন্যায় পাম, মোৰ পুত্ৰই ন্যায় পাব। উল্লেখযোগ্য যে দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ মতে মূৰত চোকা অস্ত্ৰৰে আঘাত কৰা হৈছিল ফাইজানক, মূৰত আৰু ডিঙিত ছুৰীৰে আঘাত কৰা হৈছিল। আটাইতকৈ আশ্চৰ্যকৰ কথাটো হ'ল পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত ফাইজানৰ ডিঙিত গুলীচালনাও কৰা হৈছিল। এই চাঞ্চল্যকৰ তথ্য পোহৰলৈ অহাৰ পিছত ন্যায় লাভৰ আশা দেখিছে ফাইজানৰ মাতৃয়ে। 2022 চনৰ 14 অক্টোবৰত IIT খড়গপুৰৰ হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ মৃতদেহ। IIT খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান আহমেদ। অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ। IIT খড়গপুৰৰ হোষ্টেলত মৃত্যু হৈছিল ফাইজানৰ। আত্মহত্যাৰ ৰূপ দি ঘটনাক গাব দিব বিচাৰিছিল কৰ্তৃপক্ষই। প্ৰথম মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতো হেৰ ফেৰ কৰা হৈছিল প্ৰকৃত সত্যৰ। খড়গপুৰ আৰক্ষীয়েও আত্মহত্যাৰ ঘটনা বুলিয়েই প্ৰতিপন্ন কৰাৰ চেষ্টা কৰিছিল, কিন্তু আত্মহত্যাৰ থিয়ৰীত পতিয়ন নগ'ল ফাইজানৰ মাতৃ। ফাইজানৰ মাতৃ শৰণাপন্ন হ'ল কলকাতা উচ্চ ন্যায়ালয়ৰ। ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিয়ে। তাৰ পিছতে কবৰ খান্দি মৃতদেহ উলিয়াই পুনৰবাৰ ফৰেনচিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ। SIT গঠন কৰি তদন্তৰ নিৰ্দেশ দিছিল কলকাতা উচ্চ ন্যায়ালয়ে। আনকি হোষ্টেলৰ কেইবাজনো অভিযুক্ত ছাত্ৰৰ নাৰ্কো টেষ্ট কৰাৰ বাবেও নিৰ্দেশনা দিছিল ন্যায়ালয়ে। এই দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছতে IIT খড়গপুৰ কৰ্তৃপক্ষ আৰু খড়গপুৰ আৰক্ষীৰ SIT-এ উত্তৰ দিব লাগিব বুলি মন্তব্য কৰিছে মাতৃয়ে। মই তেওঁ সেই মানুহজনক কওঁতেহে হাইকৰ্টেহে তেওঁক কি বিচাৰিব দিব, কিন্তু প্ৰথমে মোক এইখিনি জানিব লাগে। সেই মানুহজনক চাই মই এইটো সুধিব বিচাৰিছোঁ যে তেওঁ কিয় মাৰিলে মোৰ সন্তানক, কিবা দুখ কৰিছিলে মোক ক'ব লাগিছিলে, দেশৰ পুলিচ আছে পুলিচক ক'ব লাগিছিলে, তেওঁলোকে নিজে মাৰিবলৈ কোনে অধিকাৰ দিলে তেওঁলোকক। লক্ষণীয়ভাৱে SIT আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ফলাফল ওলোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ফাইজানৰ মৃত্যুক লৈ আৰম্ভণিৰে পৰা উদ্বিগ্ন আছিল মুখ্যমন্ত্ৰী। এই ৰহস্যজনক মৃত্যুৰ সঠিক তদন্তৰ আহ্বান জনাই 2022 চনৰ 20 অক্টোবৰতো পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ পত্ৰ প্ৰেৰণ কৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। লক্ষণীয় হ'ব মুখ্যমন্ত্ৰীৰ পত্ৰৰ পিছত মমতা বেনাৰ্জীয়ে ফাইজান হত্যাকাণ্ডক কিমান গুৰুত্ব সহকাৰে লয়। Bureau report News18 Assam North East.